Hello guys, welcome back to my YouTube channel. Moi chayanika aru etia moi asu fill in the blank aru ba ahise. So aji kibara kham boli bhabisu bae kiba khuabo bole so ahisu apnalok dekhai asu. Fill in the blank. Get out full lise bhal lise. এত বাহিৰত বহি খাব পাৰিব ডেকোরেশন ধুনিয়া আছে ভিতৰত জুই জ্বলাব পাৰিব ও ধুনিয়া লাগিছে বহুত মৰম লাগিছে হৰিণ ভালে ভন্টি হব চাগে ন চিনাকি হোৱাই নাই একে একে লগৰ হব তাই লগৰ হয় আৰু ইফালে বা তাৰপৈ চাবা ফালে আন্দি বহি আছে Viewers could have done that. ফালে সবাও খাই আছে খাই ভাল লাগিলে খতম আপোনালোকো আহিব খাবলৈ টেষ্টি টেষ্টি খানা পোৱা যায় ইয়াত টেষ্টি আছে খাই ভাল লাগিলে আমি খাই আহিলোঁ এতিয়া গৈ আছোঁ বজাৰলৈ লাষ্ট কৰিছে দুইজনীয়ে লাষ্ট কৰে অ' আমাৰ মা লাষ্ট নকৰে ন এইফালে আমাৰ এতিয়া আমি বজাৰলৈ যাম চ' গাইজ আমি এতিয়া বজাৰলৈ যাম আৰু কিবা কিবি বজাৰ কৰিব আছে তাৰপাছত ৰুমলৈ যাম চ' গাইজ ভিডিঅ'টো সামৰোঁ বাই বাই